Dibrugarh Poribohan Bikhoyar Karjalayot Dalal Hoho Konishtho Sahayokok Greptar. 700 Taka Utkus Luwar Obhijogot Hate Lute Greptar. Greptar Pankaj Shakya Aru Konishtho Sahayok Ditimoni Gogoi. Oham Arokhir Todaroki Aru Durniti Shakha Sanchalokaloye Cholaisil Obhijan. নমস্কার আপোনালকে চাই আছে ডি ক্রস কারেন্ট এই মুহূর্তত আপোনালকৰ হৈতে ষ্টুডিঅত আছো মই ঋতুমণি সেতিয়া পুনৰ উৎকুচ লৈ হাতে লুটে গ্ৰেপ্তাৰ হৈছে সরকারি কৰ্মচাৰী এইবাৰৰ স্থান ডিব্ৰুগড়ৰ পৰিবহন বিষয়াৰ কাৰ্যালয় 700 টকাৰ উৎকুচ লোৱাৰ অভিযোগত এবাৰ হাতে লুটে গ্ৰেপ্তাৰ হৈছে পৰিবহন বিষয়াৰ কাৰ্যালয়ৰ কৰ্মচাৰী জনায়েছো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ এইবাৰৰ স্থান ডিব্ৰুগড় ডিব্ৰুগড় পৰিবহন বিষয়াৰ কাৰ্যালয়ত দালাল সহ কনিষ্ঠ সহায়কক গ্ৰেপ্তাৰ আটকটকা উৎকুচ লোৱাৰ অভিযোগত হাতে লুটে গ্ৰেপ্তাৰ কৰ্মচাৰী জনাইছো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ গ্ৰেপ্তাৰ পংকজ হত্যা আৰু কনিষ্ঠ সহায়ক দিতিমণি গগৈ দৃশ্যও আছে আপোনালোকক দেখুৱাম পূৰ্বতে জনাই লৈছো অসম আৰক্ষীৰ দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই চলাইছিল অভিযান আৰু এই অভিযানতে হাতে লুটে গ্ৰেপ্তাৰ হয় দালাল সহ কনিষ্ঠ সহায়ক কিছু দৃশ্য আপোনালোকক দেখুৱাইছো 700 টকা উৎকুচ লোৱাৰ অভিযোগত গ্রেপ্তার হয়েছে এগারী মহিলা কর্মচারী ডিব্রুগড় পরিবহন বিষয়ার কার্যালয়ত চলাইছিল দালাল অভিযোগ উত্থাপন হয়েছে মহিলাগীর বিরুদ্ধে আর গ্রেপ্তার হয়েছে পঙ্কজ শইকীয়া আর কনিষ্ঠ সহায়ক দিতিমণি গগৈর বিরুদ্ধে এগারী হয়েছে দিতিমণি গগৈ যীগীর বিরুদ্ধে এটি অভিযোগ উত্থাপন হয়েছে যে 700 টাকা উৎকোচ লৈছিল বলি আর সেই অভিযোগত হাতে লুটে এটা গ্রেপ্তার করা হয়েছে এগারী দিতিমণি গগৈ অসম আৰক্ষীৰ তদাৰকী আৰু দুৰ্নীতি শাখা সঞ্চালকালয়ে চলাইছিল অভিযান ডিব্ৰুগড় পৰিবহন বিষয়াৰ কাৰ্যালয়ত এই অভিযান চলাইছিল আৰু অভিযানৰ পাছতেই গ্ৰেপ্তাৰ হৈছে দালালসহ কনিষ্ঠ সহায়ক মাত্ৰ 700 টকা উৎকোচ লোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু সেই অভিযোগতে এনেদৰে হাতে লুটে গ্ৰেপ্তাৰ হয় দিতিমণি গগৈসহ পংকজ শইকীয়া আৰু এই দিতিমণি গগৈ কনিষ্ঠ সহায়ক হয় আৰু দালাল পংকজ শইকীয়াকো ইতিমধ্যে গ্রেপ্তার করা বলে খবর লাভ করা হয়েছে ডিব্রুগড়ের পর বাথরুম যাবলৈ